বিজেপিৰ এক শীৰ্ষ পুত্ৰই দাবী কৰা অনুসৰি আগন্তুক লোকসভা নিৰ্বাচনৰ পূৰ্বে অসমত সৰ্বানন্দ সোণোৱালক মুখ্যমন্ত্ৰী হিচাপে দায়িত্ব দিয়াৰ পূৰ্ণ সম্ভাৱনা আছে। খুদ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে অসমৰ মুখ্যমন্ত্ৰী হিচাপে বিচাৰিছে বুলিও দাবী কৰিছে পুত্ৰটোৱে। এই ৰাজনৈতিক তৎপৰতাৰ সমান্তৰালভাৱে বিজেপিৰ 20 গৰাকী বিধায়কে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ পক্ষ লোৱা বুলিও জানিব পৰা গৈছে। সেই মৰ্মে বোকাজানৰ বিধায়ক নুমল মমিন, ডিগপুৰ বিধায়ক বিদ্যা সিং ইংলেং, পাটা চাৰকুচি ৰঞ্জিত দাস, দিছপুৰ অতুল বৰা, পূব গুৱাহাটী সিদ্ধাৰ্থ ভট্টাচাৰ্য, হাজোৰ সুমন হৰিপ্ৰিয়া, ধৰ্মপুৰ চন্দ্ৰমোহন পাটোৱাৰী, চতিয়া পদ্ম হাজৰিকা, বিশ্বনাথ চাৰিআলী প্ৰমোদ বৰঠাকুৰ, হোজাই ৰামকৃষ্ণ ঘোষ, খুমটাই মৃণাল শইকীয়া, মাহমৰা যোগেন মোহন, ঢকুৱাখানা নৱ দলে, লাহোৱাল বিনোদ হাজৰিকা, দুলিয়াজান তেৰচ গোৱালা, ডিব্ৰুগড় প্ৰশান্ত ফুকন, টিংখাং বিমল বৰা, তিনিচুকীয়া সঞ্জয় কিষাণ, ডিগবৈ সুৰেণ ফুকন আৰু যোৰহাট হিতেন্দ্ৰনাথ গোস্বামী। এই 20 গৰাকী বিধায়কে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ পক্ষত চহী কৰি এক পত্ৰ প্ৰধানমন্ত্ৰী মোদীলৈ প্ৰেৰণ কৰা হৈছে বুলিও ৰাজ্যিক বিজেপিৰ এক সূত্ৰই দাবী কৰে। অৱশ্যে বিধায়ক কেইগৰাকীয়ে এই প্ৰসংগত আনুষ্ঠানিকভাৱে কোনো মন্তব্য প্ৰকাশ কৰা নাই। উল্লেখযোগ্য যে অসমত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই হিন্দুত্ববাদৰ প্ৰয়োগ সফল আৰু ব্যাপক কৰি তুলিছে। পৰিণতিত অসমসহ উত্তৰ পূৰ্বাঞ্চলত শক্তিশালী হৈ উঠিছে বিজেপিৰ ৰাজনৈতিক আৰু সাংগঠনিক স্থিতি। কিন্তু উগ্ৰ হিন্দুত্ববাদে অসন্তুষ্ট কৰি তুলিছে অসমত ভূমিপুত্ৰ আৰু জনগোষ্ঠীয় সমাজক। হিমন্ত বিশ্বৰ বিকল্প সৰ্বানন্দ সোণোৱাল, অসমৰ খিলঞ্জীয়া নাগৰিকৰ প্ৰথম পচন্দ সৰ্বানন্দ সোণোৱাল। গতিকে 2024ৰ পূৰ্বে অসমৰ খিলঞ্জীয়া নাগৰিক আৰু ভূমিপুত্ৰসকলৰ বিশ্বাস আৰু আস্থা ঘূৰাই আনিবলৈ পৰিকল্পনা লৈছে বিজেপিৰ শীৰ্ষ নেতৃত্বই। খুদ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পৰামৰ্শ অনুসৰি বিজেপিয়ে এই পৰিকল্পনা লোৱা বুলিও জানিব পৰা হৈছে। উল্লেখযোগ্য যে অসমৰ এগৰাকী জ্যেষ্ঠ সাংবাদিক তথা বুদ্ধিজীৱীয়ে বিশেষ ভূমিকা লোৱা বুলিও দাবী কৰিছে খুদ বিজেপিৰ শীৰ্ষ সূত্ৰই।